চুকাফাৰ শাসন ব্যৱস্থা সম্পৰ্কে এটি চমু বিৱৰণ দিয়া। আহোম ৰাজ্যৰ প্ৰতিষ্ঠাতা চুকাফা এজন সাহসী, জ্ঞানী আৰু দূৰদৰ্শী ব্যক্তি আছিল। মাওলুঙৰ পৰা নতুন ৰাজ্য স্থাপনৰ উদ্দেশ্যে অসম অভিমুখে আহোঁতে তেওঁৰ সৈতে 8 ডা ডাঙৰীয়াসহ 9,000 পুৰুষ মহিলাৰ এটা দল আহিছিল। চৰাইদেউত ৰাজধানী স্থাপন কৰি ৰাজ্য শাসনৰ সুবিধাৰ বাবে বৰগোহাঁই আৰু বুঢ়াগোহাঁই নামৰ দুজন ডাঙৰীয়াৰ পদবী সৃষ্টি কৰিছিল। প্ৰথম অৱস্থাত চুকাফা ৰাজ্যখন সৰু আছিল, সেয়েহে যুদ্ধ বিগ্ৰহ, ওচৰ চুবুৰীয়া জাতি ৰাজ্যসমূহৰ সৈতে সু সম্পৰ্ক স্থাপন কৰি শাসন চলাইছিল। ৰাজ্য শাসনৰ ক্ষেত্ৰত চুকাফা কঠোৰ আৰু দয়াশীল আছিল, দোষীক শাস্তি প্ৰদান কৰিছিল। আনহাতে বৈষ্যতা স্বীকাৰ কৰা আন জাতিৰ প্ৰতি চুকাফাই উদাৰ মনোভাৱ দেখুৱাইছিল। অকাৰণত যুদ্ধ বিগ্ৰহ কৰি নিজৰ শক্তি সামৰ্থ্য ক্ৰয় কৰিব নিবিচাৰিছিল। এইকাৰণে চুকাফাক এজন দক্ষ প্ৰশাসক হিচাপে প্ৰমাণ পোৱা যায়। চুকাফাৰ ৰাজত্বকালৰ গুৰুত্ব সম্পৰ্কে চমুৱাই আলোচনা কৰা। চুকাফাই প্ৰতিষ্ঠা কৰা আহোম শাসনে অসমৰ ইতিহাসত নতুন যুগৰ সূচনা কৰে। চুকাফাৰ নেতৃত্বত আহোম ৰাজ্যৰ সুদৃঢ় ভেটি স্থাপন হৈছিল। ইয়ে আহোমৰ সফল আৰু দীৰ্ঘদিনীয়া ৰাজত্বৰ এক অন্যতম কাৰণ। চুকাফাই অসমত পোনপ্ৰথমে বুৰঞ্জী লিখাৰ নিয়ম প্ৰৱৰ্তন কৰিছিল। বুৰঞ্জী লিখিবলৈ তেওঁ এক শ্ৰেণীৰ জ্ঞানী গুণী লোকক বিশেষভাৱে নিযুক্তি দিছিল। এই লোকসকলে ৰজাৰ ৰাজত্বকালৰ বিষয়ে কথাবোৰ একাদিক্ৰমে লিখি গৈছিল। বুৰঞ্জী ৰচনাৰ প্ৰতি চুকাফাৰ আগ্ৰহ আৰু পৃষ্ঠপোষকতাই তেওঁৰ সময়ৰ প্ৰতি থকা সচেতনতা আৰু প্ৰজাৰ প্ৰতি থকা দায়িত্ববোধকে প্ৰমাণ কৰে।